Hey everyone, welcome back to our YouTube channel Narmada and Shikha Vlogs. আমি কেদিনমান আগতে ফেন্সি বজাৰত গৈছিলো আৰু তাত থুলমুলকে দেখুৱাইছিলো মেখেলা চাদৰ কেজুৰমান আমি জিবৰ লৈছিলো আজি ভাবিছো ভালদৰে দেখুৱাও সো বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমতে মই কন্ট্ৰাস্ট মেখেলা চাদৰ কেজু দেখুৱাব উলাইছো এখন হৈছে চাদৰ বটল গ্ৰীনত আছে আৰু গুটে গাটোতে ধুনিয়াকে এনেকুৱা ফুল আছে আৰু ফুলৰ ডিজাইনটো খুব ইউনিক হয় So design to any quality is a birat tunia. Aru yare logot mekhela khon ase maroon color or biratet hunia. So aizur hoise prathom contrast kapur. Ami any contrast tilizur loisu. Eya hoise second number contrast kapur zur. এটো অলপমান পার্পল কালার আৰু এনেকুৱাকে নীলা ৰঙত মিনা কৰা আছে আৰু এটো হৈছে ভায়লেট কালার মেখেলাখন ভায়লেট কালারৰ আৰু সাদৰখন পার্পল খুব ধুনিয়া এজুৰু আৰু এনেকুৱা নতুনকে আহিছিল এই ডিজাইন কিটা নতুন আৰু এটো আমাৰ 3 নম্বৰ কন্ট্ৰাস্টৰ মেখেলা চাদৰ নীলা নীলা ৰঙত আছে আৰু এটো অলপমান গ্ৰেইছ টাইপ কালৰ এইখন চাদৰখন আৰু এইখন মেখেলাখন এতিয়া আহিছো এজুৰ ফেন্সি পা লোৱা নাই এজুৰ অফলাইন লোৱা আছিলে আৰু কাপোৰ কেইজোৰ আমি সিলাইছো গুটে কেইজোৰে সিলাইছো খালি ব্লাউজ কিটা সিলুৱা নাই যেহেতু আমি আনা দিন হল আৰু বিয়া এখনো আহি আছে হেকানে লাগিব গানে আমি অলৰেডি সিলাই ললো আৰু এই মেখেলা চাদৰ জৰৰ কালৰটো বিৰাতে ধুনিয়া আৰু লগতে ইয়াতে ময়ূৰ আছে দেখিছেনে ইয়াতে ময়ূৰৰ প্ৰিন্ট আছে সো হেকানে বিৰাতে ভাল লাগিছে আৰু তাৰ পাছত আছে এজুৰ এজুৰো ফেন্সিৰ পৰাই লোৱা আমি ধুনিয়াকে সিলভাৰ গুণাৰ কাম কৰা আছে ডিজাইনটো বৰ ধুনিয়া পাত আৰু ফুলৰ এখন হৈছে সাদৰখন আৰু মেখেলাখন ইয়াতে হুমাই আছে এখন হৈছে মেখেলাখন তারপর মোৰ একদম প্ৰথম এইজোৰ কাপোৰ পছন্দ হৈছিল ইমান ধুনিয়া মানে বেছি সিম্পলও নহয় মানে মিডিয়াম আৰু ফুলবোৰ বেছিও নাই কমও নাই সো বিৰাত ধুনিয়া আৰু ইয়াতে পাত পাত আছে সো বিৰাতে ভাল লাগিছে মোৰ আৰু কালারটো বিৰাতে ধুনিয়া সো এইজোৰ দেখিয়ে লৈ লৈছো এইখন মেখেলাখন আৰু এখন ইয়াৰে সাদৰখন আৰু এইজোৰ আগৰ জোৰৰ নিচিনা সেম হয় খালি ডিজাইনটো বেলেগ এইজোৰৰ ডিজাইনটো বিৰাত ধুনিয়া মানে গুটে ডিজাইন কিটা ইউনিক ইউনিক আৰু এইখন হৈছে ইয়াৰে মেখেলাখন ৰংটো বিৰাতে ধুনিয়া আৰু মানে ইয়াৰে কম্বিনেশ্বনটো বিৰাত ধুনিয়া এতিয়া আহিছো এজুৰলে গুলপিয়া আৰু গোল্ডেনত আছে কাম আৰু এখন হৈছে চাদৰখন কালাকিটা বিৰাতে মৰম লগা এতিয়া দেখুৱাইছো এইজোৰ আমি মাৰ কাৰণে লৈছো এখন হৈছে মেখেলাখন এনেকুৱা ৰঙৰ কাপোৰ আমাৰ নাছিলে সেইকাৰণে এইজোৰ দেখিয়ে লৈছো এইজোৰ বিৰাতে ধুনিয়া এখন মেখেলাখন
আৰু এখন হৈছে চাদৰ সো এখন হৈছে চাদৰ তো মই আপোনালোকক আজৰ মেখেলা চাদৰ দেখুৱালো ফেন্সিৰ আৰু এজৰ দেখুৱালো অফলাইনৰ আৰু এতিয়া দেখাম এজৰ দৰ্পণ চিল্কৰ বগা ৰঙৰ আৰু সিলভাৰ গুণাৰ কাম কৰা আছে এজৰ বিৰাতে ধুনিয়া কাপোৰ খুব ইউনিক ডিজাইনটো আৰু এইখন হৈছে ইয়াৰে চাদৰখন সো এইখিনি আছিল আমাৰ শ্বপিং ৰিসেন্টলি ফেন্সি যোৱা শ্বপিং আৰু লগতে দুযোৰ এক্সট্ৰাও দেখুৱাই দিলোঁ সো আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ টিল দেন ষ্টে টিউনড এণ্ড থেংকছ ফৰ ৱাচিং